Okay, so hey guys, welcome back to my YouTube channel once again. So আজি ওলাই দিলো অকলে আৰু বাকি পংকজতে আৰু কোনবা লগৰ বিলাকে আহি আছে বলে এতিয়া মোৰ ফাৰ্স্ট কামটো আছে বাইকখন এতিয়া পামচাৰ হৈ আছে তাৰ পিছত আপোনাৰ এটো দেখিছে চাগে আপোনালোকে RC390 বেলি পেন এটো এতিয়া মই ইনষ্টল কৰিব লাগিবগে ৰবা মই দেখাই দি আছো আপোনাক এবাৰ দেই দেখি বাবা বস্তুটো কি হৈছে কি নাই হোৱা বহুত দিনৰ পিছত বাইকখন দেখি নাই পোৱা চাগে আপোনালোকে তো আপোনাৰ বেলি পেনটো হল এইটো ঠিক আছে এতিয়া মোৰ কাহ হৈ আছে এতিয়া এটো লাগিব ইয়াতে এতিয়া ক্লেম সিলেম বনাব লাগিব তাৰ পিছত হবগে সো গাইস দেখি পাইছে চাগে আপোনালোকে এতিয়া বাইকখন এইটো ক্লেম দিব লাগিব এক্সজস্টটো খুলি আহিলো এতিয়া হেতু কাৰণে কিবা হৈ আছে আৰু আগৰ তোমাৰ 390 ৰ সাইড পেনেলটো আছে তাৰ পিছত বাকি আগৰ পিনাত লুকসটো এটো আহি আছে এতিয়া হেডলাইটটো আছে বাৰু মোৰ ঘৰত মই লগাই দিম হেতু ভিডিও পাই যাবা আপোনালোকে দুদিনৰ পিছত বাকি সবখিনি ঠিকে আছে এটো ইঞ্জিনটো এতিয়া বেলি পেনটো নাই ন হেতু কাৰণে খালি খালি হৈ আছেগে সো গাইস গৈ থাকো এতিয়া তাতে কি হয় কি কথা গম পাই যাবা আপোনালোকে মই গৈ পেলাই ধুনিয়াকে লগাই লো তেতিয়া লুকসটো অকমান ভাল দিব ও সৰি পৰি গলে এটো তেতিয়া লুকসটো ভাল দিব বাকি বেছি দেৰি নকৰো হিওতে আহি আছে বলে তেনেকে ৰখাব ভাল নালাগে ন এতিয়া এনেকে কষ্ট কৰি লৈ যাব লাগিবগে জিমানটো জি হলো একো না বাৰু পাৰিম তে লাহে লাহে যাও আৰু চেনটো একদম বহুত ঢিলা হৈ আছে চেনটো বনাব লাগিব একেবাৰে ইয়া দেখিছে নে গাইস সো জনে জনে সাবস্ক্রাইব কৰা নাই এতিয়ালৈকে তো সোনকালে সাবস্ক্রাইব কৰি দিবাগে মই ভিডিও এতিয়া কন্টিনিউ দি আছো তো ভাল পাবা আৰু কেনেকুৱা ধৰণৰ ভিডিও লাগে আপোনালোকে কমেন্ট কৰি জনাই দিবা তো ভাল লাগিব আৰু মোৰ ইনষ্টাগ্ৰাম লিংকটো ডেসক্ৰিপচনত আছেগে তাতে গৈ পেলাই ধুনীয়াকৈ ফলো কৰি লবা তো ভাল লাগিব তাতে অকমান ৰেসপন্স দিম ইনষ্টাগ্ৰামটো একেবাৰে গ্ৰো কৰি লম মানে আপোনালোকে যদি সাপোৰ্ট দিয়ে ভাল লাগিব অকমান সাপোৰ্ট কৰিব দেই ঠিক আছে বাকি এতিয়া মই লুকসটো কেনেকুৱা হৈ আছে দেখাই আছো পংকজতে আহি পাব লাগে এতিয়া চাগে মেবি বাকি এতিয়া বহুত দিনৰ পিছত ভিডিও বনাইছো যেহেতু অকমান এংগেলটো কিবা হ'ব আপোনালোকে এডজাস্ট কৰি ল'ব আৰু বাকি মোৰ এতিয়া মিটাৰটো নাই হেডলাইটটো আছে বাৰু 390 হেডলাইটটো লগাই দিম এতিয়া তো হেতু ভিডিও পাবা আপোনালোকে বহুত সোনকালে আজি চাগে ইয়াৰ পৰা ডাইৰেক্ট গোৱালপাৰালৈ গুচি যাম এপাক ঘূৰিয়ে হ'বলৈ গৈছে যেহেতু বহুত দিনৰ পিছত ভাল লাগিবগে বাকি এক্সজস্টৰ সাউন্ডে যে পুৰা আল্টিমেট দি আছে মানে কিবা এটা ভাল লাগিছে বাট মই এতিয়া ইমান স্পিডত যাব নাই পৰাগে যেহেতু বেলি পেনটো মোৰ লগত আছে এতিয়া আৰু প্ৰবলেম হৈ আছে ন মই ইমান কষ্টকে এতিয়া ধৰি পেলাই লৈ আহি আছো যেহেতু তাকে এতিয়া লাহে লাহে যাম হেতু কামটো হলে ভাল হ'ল আৰু এতিয়া যেনে তেনে ফিটিং কৰিব পালে মই দেখি আছিলো বাৰু মানুহবিলাকৰ ভিডিওত আৰু আজিও প্ৰসেসটো দেখাই দিম বাৰু ক্লেমটো লাগিব মানে ক্লেম নহকে নোৱাৰি তেনেকে ক্লেমটো থাকিলে ভাল হ'ব ক্লেম নহকে পারবো নে নোৱাৰব হেতু মই এক্স্যাক্টলি ঠিক নাই হোৱা পাৰিব লাগে চাগে মেবি বাট মই যেটো চাইছো ইয়াতে তো ক্লেমটো লাগিবই মানে মোৰ ইয়াতে BS4 যেহেতু ফিটিংটো তেনেকে নহয় লাগিব মিটাৰটো ভাবিছো কি কৰা যায় এতিয়া মোৰ পুৰানা মিটাৰটো বেয়া হৈ থাকিলে এইখনত যেটো অৰিজিনাল মিটাৰ হয় এটো পানী চানি হুমাই বেয়া হৈ থাকিলে তাৰ পিছত এতিয়া তোমাৰ মই RC390 মিটাৰটো TFT মিটাৰটো লগাও নে বলে হেতু BS4 টোৱে লগাই দিও নহলে BS6 টো তেনেকে দুটা মাজত কিবা এটা কৰিব লাগিবগে জিকে নকৰক ধুনিয়াকে চালিয়াকে কৰিম বুলি ভাবিছো বাৰু সো তাকে ভিডিও বিলাকত দেখি পাই থাকিবা আপোনালোকে কেছ নাই বাৰু তো বাকি ইয়াতে আহি পালোগে হুদিছ এবাৰ ইয়াতে হ'ব না নহব হলেটো ভালে নহলে আৰু বেলেগত হুদি চাব লাগিব এবাৰ
এটা ক্লেম বনাব লাগিছিলে ক্লেম এইটো ক্লেম বনাব লাগিছিলে মানে বস্তুটো ইয়াতে আছে ন মানে 4টা ক্লেম বনাব লাগিছিলে সৰু ক্লেম অঁ বস্তুটো ৰ'বা মই দেখুৱাই আছোঁ আপোনাক হা বস্তুটো এনেকৈ থাকিব এনেকৈ হ'ব মানে তো ইয়াৰ পৰা এইটো বেণ্ড কৰিলে এটি নাট খাই যাব আৰু তাৰপিছত ইয়াতে এটা ফুটা আছে এইটো মানে ইয়াৰ পৰা এইখিনিত লঙত এটা হ'ব মানে এইটো 4টা হৈ যাব এইটো দুটা হৈ যাব ন অঁ তাকেতো এতিয়া হ'ব ন অঁ চ' হ'ব বুলি কৈছে এতিয়া ভাল হ'ব কথাটো অ'কে গাইজ এতিয়া ক্লেমটো বনোৱা হ'লগৈ এতিয়া গৈ পেলাই তাতে ফিটিং কৰি লওঁ পিছত কি হয় লুকছটো দেখাই আছোঁ আপোনালোকক ঠিক আছে এই ক্লেমটো দিয়া হ'লগৈ আৰু এতিয়া চাওঁ কেনেকুৱা ফিনিচিং এইটো বহুত ক্ল'জ আহি গৈছে এতিয়া প্ৰব্লেমেই হ'ব নেকি মই সেইটোৱে ভাবি আছোঁ চাওঁ আৰু বাকী হয় আৰু এইটো চাইডত যদি চাবলৈ যাওঁ দেন এইটো নাট নাই লগা বাৰু চাওঁ গোটেইবিলাক ফিটিং হোৱাৰ পিছত কি হয় চকাটো ইয়াতে লাগি আছে এতিয়া তো লাগি থাকিলে বহুত প্ৰব্লেম হ'বগৈ চাওঁ বাৰু মই ফাইনেল ডিজাইনটো দি আছোঁ অকণমান পিছত আপোনালোকক দি আছোঁ কেমেৰাটো হয় লাইটো চাব পাৰে না লাইট নাই থাকে ইয়াত পাৰে লগাবা ফ্লাছ পাৰে এটা লগাবা অঁ দে যাং নহ'লে দে থেংকছ মই আহিম আৰু একবাৰমান নহ'লে নেকি অঁ ফোন কৰিম দে মই অ'কে গাইজ এতিয়া লাইট চাইট নাই মানে অকল আন্ধাৰকৈ গুচি গৈ আছোঁ ঘৰলৈ চ' বেলি পিনখন দেখি পালে আপোনালোক দেখুৱাই আছোঁ আৰু এতিয়া ৰাতি হ'লে ন মই ভালকৈ দেখুৱাব নাই পৰা আপোনালোকক অ'কে চ' ৱেল গাইজ আজি বহুত কেইটা দিনৰ পিছত ওলালোঁ ঘৰৰ পৰা বহুত কিবা কিবি কাম চলি আছিলে মানে সেইটো কাৰণে মই একদমেই মানুহটো ফ্ৰী নহ'লোঁ ভিডিঅ' চিডিঅ' দিব তেনেকৈ ওলাব নোৱাৰিলোঁ কেছটো তো তাকে ভাবিলোঁ কি বেলি পিনখন সেইদিনা লগা হ'ল বাট আপোনালোকক ভালকৈ দেখুৱাব নোৱাৰিলোঁ মই একদমেই চৰি তো তাকে সেইটো ভিডিঅ'কে মই এতিয়া কণ্টিনিউ কৰি আছোঁ চ' আজি চাওঁ এতিয়া ইভিনিং হ'লে বেলিটো গুচি গ'লে অলমষ্ট তথাপিও চেষ্টা কৰিম অকণমান চিনেমেটিক ভিডিঅ' দিব কোৱালিটিটো অকণমান বেয়া আহিব পাৰে বাট আপোনালোকে অকণমান এডজাষ্ট কৰি ল'ব ঠিক আছে বাকী ইমানটোতে ৰখি দিওঁ আৰু দেখাই আছোঁ আপোনালোকক এতিয়া কণ্ডিশ্যনটো কি হৈ আছে বাইকখনৰ অ'কে চ' ইমানটোতে ৰখি দিওঁ অ'কে গাইজ চ' বাইকখন দেখিব পাৰিছে চাগে আপোনালোকে এতিয়া এইটো খোলা আছিলে আজি ভাদাৰে লগাই দিলে ক'ৰবাত যাওঁ বুলিকে অ'কে এগজষ্টটো লগাই দিলোঁ মই এতিয়া ঠিক আছে এগজষ্টটো লগাই দিলোঁ তাৰপিছত আণ্ডাৰবেলিটো গৈছিলে যে এইটো প্ৰচেছিংটো আপোনাৰ ইয়াতে এটা কেলেম দিয়া হৈছে আৰু ইয়াতে ভিতৰত এটা কেলেম দিয়া হৈছে তাৰপিছত ছেম সেইটো ছাইডতো হয় ৰ'ব ষ্টাৰ্টটো অন কৰি লৈ আছোঁ ছেম এইটো ছাইডতো হয় ইয়াতে এটা ক্লেম দিয়া হ'লগৈ আৰু ইয়াতে এটা চাৰিটা ক্লেম দিলোঁ চাৰিটা ক্লেমত গোটেইখিনি কমপ্লিট হৈছে আৰু বাকী এতিয়া লুকছটো কেনেকুৱা দি আছে ক'বা চিনেমেটিকটো দি আছোঁ ৰ'ব বাইকখন তোমাৰ এইটো ঠিক আছে এতিয়া চেক্সি লাগি আছে বাইকখন বাৰু আৰু হেডলাইটটো লগাই দিলোঁ 390ৰ এইটোও এটা ভিডিঅ' ধুনীয়াকৈ দিম চাগে বাইকখন ধোৱা নাই লেতেৰা হৈ আছে একদমেই আৰু নাম্বাৰ প্লেটৰ ক্লেমটো যে এইটো আনি দিলোঁ এতিয়া ইয়াৰ স্ক্ৰুডাৰ নাই মোৰ লগত সেইটো কাৰণে নাম্বাৰটো লগাব নাই পোৱা নহ'লে নাম্বাৰটো লাগিলেহেঁতেন
এক্সজষ্টটো মই সেইদিনাখন খুলিছিলোঁ, তাৰপিছত নেক্সট দিনাখনে আহি পেলাই লগাই দিছোঁ আৰু বাইকখন ছাৰ্ভিচিং দিবলৈকে ছাৰ্ভিচিং দিব নাই পোৱা। সোনকালে ছাৰ্ভিচিং দিব লাগে, সেইটো সদায় কৈয়ে থাকোঁ, বাট টাইমটো নিমিলেচোন আৰু পইচাটোও নিমিলে। তেনেকুৱা হৈ আছে এতিয়া মোৰ মানে কণ্ডিশ্যন। চ' অ'কে গাইছ, এতিয়া চিনেমেটটো চাই লোৱা আৰু অ'কে গাইছ, চ' ভিডিঅ'টো দেখিলে আপোনালোকে চিনেমেটিকটো আৰু কিমানটো কি হয় মই আপোনালোকক জনাই দিবলৈ চেষ্টা কৰিছোঁ কেনেকুৱা ইনষ্টল কৰিব লাগে। ত' আজি এইটো ভিডিঅ' ইমানতে এণ্ড কৰি দি আছোঁ। লগ পাই আছোঁগৈ বেলেগ এটা নতুন ভিডিঅ'ত চালিয়াকৈ। চ' বাই বাই গাইছ, হেভ এ গ্ৰেট ডে।